উদালগুৰিৰ খালিংদুৱাৰ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত পানীৰ ভিচিডিচিত আৰম্ভ হৈছে অসম চৰকাৰৰ অভিলাষী আঁচনি অৰুণোদয় দুই পপত্ৰ বিতৰণ আৰু সংগ্ৰহৰ কাম। বিটিআৰত ইতিমধ্যে আৰম্ভ হৈছে অসম চৰকাৰৰ অবিবাহিত আৰু বিধৱা মহিলাসকলৰ উদ্দেশ্যে গ্ৰহণ কৰা অভিলাষী আঁচনি অৰুণোদয় টু আবেদন পত্ৰ বিতৰণ আৰু সংগ্ৰহৰ কাম। উদালগুৰি জিলাৰ খালিংদুৱাৰ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত পানীৰ ভিচিডিচিত 2022-23 বৰ্ষৰ প্ৰায় 460 গৰাকী প্ৰকৃত হিতাধিকাৰীৰ মাজত আজি অৰুণোদয় টুৰ আবেদন পত্ৰ বিতৰণ কৰাৰ লগতে প্ৰকৃত হিতাধিকাৰীসকলে যাতে বঞ্চিত নহয় তাৰ বাবে টনক টনককৈ আবেদন পত্ৰসমূহ জমা লোৱা হ'ব বুলি জনাই খালিংদুৱাৰ পৰিষদীয় সমষ্টিৰ পাৰিষদ দিলীপ কুমাৰ বৰুৱে। পানীৰ ভিচিডিচিৰ কাৰ্যালয়ত প্ৰকৃত হিতাধিকাৰীসকলৰ মাজত আবেদন পত্ৰ বিতৰণ কৰি থকা অৱস্থাত পাৰিষদগৰাকী উপস্থিত হৈ বিধৱা অবিবাহিত বিশেষভাৱে সক্ষম ব্যক্তিসকলক চৰকাৰৰ এই অভিলাষী আঁচনিখনৰ বিষয়ে অৱগত কৰাৰ লগতে ৰাইজক তেওঁলোকৰ ঘৰৰ কাষত যদি কোনো মহিলা এই আঁচনিৰ পৰা বঞ্চিত হ'বলগীয়া হৈ আছে তেন্তে ততালিকে পানীৰ ভিচিডিচিৰ পৰা আবেদন পত্ৰ সংগ্ৰহ কৰি জমা দিবলৈ আহ্বান জনায়। যোনটো অৰুণোদয় আঁচনি এইটো আমাৰ অসমৰ বিভিন্ন প্ৰান্তত হৈ গ'ল, কিন্তু আমাৰ এই বিটিআৰ অঞ্চলত আমাৰ মানে যেনেকুৱা হ'ব লাগে মানে খুব মানে কিছুমান ঠাইত হৈছে কিন্তু পূৰ্ণাংগৰূপে হোৱা নাই, আৰু সেইকাৰণে আমাৰ বিশেষকৈ ওদালগুৰি ডিষ্ট্ৰিক্টত আমাৰ থাকি গৈছে। সেইকাৰণে এটা কাৰ্যসূচী লোৱা হৈছে আমাৰ বিটিআৰ চৰকাৰৰ নেতৃত্বত, আজি 4 দিনীয়া কাৰ্যসূচী। আজি মই হয় পানেৰী ভিচিডিচিত মানে আজি আহিছোঁ, আৰু ইয়াত সকলো আমি অৰুণোদয় আঁচনিৰ কাৰণে যিসকলে মানে আমাৰ গাইডলাইনছত যাক দিব দিছে গতিকে আমি মানে আমি দিবলৈ গৈ আছোঁ। আৰু বিশেষকৈ ইয়াত চাওক বিধৱা বৃদ্ধ আৰু তাৰপিছত বাইদেউ আৰু বিকলাংগ তেনেকুৱা আমাৰ এই আঁচনিত মানে আমি মানে দিয়াৰ কাৰণে ব্যৱস্থা কৰিছে। গতিকে আশা ৰাখিছোঁ এইবাৰ আমি আমাৰ পানেৰী ভিচিডিচিত যিসকলে মানে বঞ্চিত হৈছিলে এইবাৰ আমি দিবলৈ সক্ষম হ'ম। আজি আমাৰ ইয়াত পানেৰী ভিচিডিচিত আমাৰ 450টা মানে ফৰ্ম দিয়া হৈছে, গতিকে আশা ৰাখিছোঁ। আৰু বহুতে মানে চাগে জ্ঞাতও হোৱা নাই আৰু চবে ভাবিছে মহিলাসকলে চবে তেনেকুৱা এটা অলপ তেওঁলোকৰ মনোভাৱ মানে হৈছে, এইকাৰণে বহুতে আহিছে কিন্তু তেওঁলোকে চবেতো পোৱাটো সক্ষম নহ'ব, আৰু যি মানে গাইডলাইন আছে সেইমতে আমি দিয়া যাব। গতিকে 650টা গতিকে আমি সকলো আমি দিবলৈ সক্ষম হ'ম, এইটো হ'বই লাগিব। আৰু এইটো যে আমি ফৰ্ম বা আজি আমি দিছোঁ কিন্তু আকৌ মানে আমাৰ এটা চেঞ্চাছ আছে, চেঞ্চাছত আকৌ আমি ডকুমেণ্টছবিলাক চেক কৰা হ'ব। কোনোবাই বিধৱা বুলি ক'লে নহ'ব, আজি বিধৱাৰ কাৰণে ডেথ চাৰ্টিফিকেটটো লাগিব, বাইদেউ বাইদেউ বুলি ক'লে নহ'ব, আজি গাঁওবুঢ়াৰ পৰা এই আনমেৰিড চাৰ্টিফিকেটটো লাগিব, আৰু তথ্য আকাৰে সেইটো মানে ফাইলত থাকিব লাগিব, তেতিয়াহে দিয়াটো সম্ভৱ হ'ব।